আমাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো কুশলে থাকক। যিহেতু আমাৰ সকলোৰে অতি চেনেহৰ ভোগালী বিহুটি আমাৰ কাষ চাপি ওচৰ চাপিছে, আৰু আমিতো সকলোৱে এতিয়া পিঠা পনা যোগাৰ কৰাতে ব্যস্ত থাকিম। গতিকে আজি ভ্লগটি তাৰ ওপৰতে বনাইছোঁ, আমি ভোগালী বিহুৰ বাবে কি কি তৈয়াৰ কৰিছোঁ। গতিকে ভিডিঅ'টো চাই থাকক, অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। ঐ মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল মইনা, মেজিৰ জুয়ো জ্বলিল, মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল মইনা, মেজিৰ জুয়ো জ্বলিল, অসমীয়াৰ মন কি কৈছা তুমি? আমি দিনত পিঠা খুন্দি আনি এতিয়া গধূলি মা নবৈ পুৰিছে তিল পিঠা, এইফালে ওচৰতে পোৱালিটো হৈ আছে। বিচনা নোহোৱাকে কেলে? কেলে নোহোৱা বিচনা? মই পুৰিবই নাজানো, আজি শিকিমহে মই। চাবকেইটা আমাৰ ঘৰত বিহু খাবলৈ আহিব, পিঠা খাবলৈ আহিব, কলে আমাৰ মায়ে পোৱা কৰ দিয়া মায়ে পোৱা